আঁচনিৰ ঘৰত এই কবিতাটোৰ মূল পটভূমি হ'ল আলফাৰ মানে আলফাৰ যিবিলাক কাম তেওঁলোকে কৰিছিল সেই বিষয়ে অলপ দকৈ মই ভাবিছিলোঁ। সেই কথাকে তাৰ কবিতাৰ মাজলৈ আহিছে। এদিনাখন এটা ঘটনা ঘটিল, ইয়াত মোৰ এজন জোঁৱাই কৰিমগঞ্জলৈ গৈ যাবলৈ ওলাই গ'ল আৰু লগত ইও ৰাজীৱ গৈছিল। যাওঁতে কি হ'ল, তেওঁ কোনো ৰকম সি দুইটা একেলগে গৈছে, সেই বৰ্তমান বজাৰত এটা ডাঙৰ বোমা ফুটিল। বোমা ফুটিলে ডাঙৰ চিন্তা এটা হ'ল আৰু চিন্তাটো হ'ল তেতিয়া বিচাৰ খচাৰ কৰিলোঁ চাৰিওফালে। তাৰ বিচাৰি গৈ পেলাই ক'ত পোৱা নাই, তাক তাতো পোৱা নাই। তাৰ গৈ পেলাই শেষত পালোঁগৈ মোৰ ছোৱালীজনীৰ ঘৰত ফোন কৰি পেলাই, সি তাত আছে। তে কি হ'ল ঘটনা, বোলে বোমাটোত আমি তাৰ আগতেই গুচি আহিলোঁ এনেকৈ বুলি ক'লে। তাৰমানে তেওঁ পঠিয়াই দিলে, জোঁৱাইক পঠিয়াই দিলে আৰু সি ঘূৰি আহিল। গতিকে তেতিয়াহে মই মানে অলপমান যিটো চিন্তাৰ পৰা ৰেহাই পালোঁ। গতিকে এই কথাটোৱে মোক অলপমান আৰু অলপমান আলফাৰ বিষয়ে ভাবিবলৈ ক'লে, মানে ভাবিবলৈ বাধ্য কৰিলে আৰু সেইকাৰণে সেই কবিতাটো লিখিছিলোঁ। এইটো আলফাৰ বিষয়ে লিখিছোঁ। তাৰমানে ধৰা ননী আঁচনিৰ ঘৰত, তাৰমানে ননী বোলা কোনোবা এজন ল'ৰা, এইটো মোৰ নামো আছিল ননী, ননী এজন ল'ৰা তেওঁ ওলাই গৈছে ঘৰৰ পৰা আৰু আলফাত তেওঁ যোগ দিব, এনেকুৱা অৰ্থত যোগ দিব। এই তেতিয়া মই মানে কবিতা বুলি ক'লে, সাহিত্য বুলি ক'লে আৰু অলপমান বেলেগ ধৰণে ক'ব লাগিবতো, সেইকাৰণে কথাটো তেনেকৈ কৈছোঁ যে সি ঘৰত নাই, আহিবি কেতিয়া, এইটো অৰ্থৰ চিন্তাৰ তাৰ মাজত ফুটি উঠিছে। মানুহক মাটি কিমান লাগে, এই ধৰণৰ এটা প্ৰশ্ন হেৰিয়ে কৰিছিল টলষ্টয় বুলি। টলষ্টয় ৰাছিয়াৰ সাধু, ৰাছিয়াৰ ঔপন্যাসিক টলষ্টয়ে কৰিছিল যে এজন মানুহক মাটি কিমান লাগে। এজন এটা কাহিনী তেওঁ লিখিছিল, হাউ মাচ লেণ্ড এ মেন নিড, এইটো মানুহক কিমান মাটি লাগে। তেনে এটা হেৰিয়াত ক'লে, বোলে তুমি যিমান দৌৰি, এটা তাক ক'লে যে যিজনে মাটি দিব খুজিছে তেওঁ ক'লে যে তুমি যিমান দৌৰিব পাৰা সিমানখিনিলৈকে তুমি মাটি পাবা। যে এনেকৈ সি সেই কথাটো মনত ৰাখি সি দৌৰিবলৈ লাগিল, দৌৰি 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 গৈ গৈ আছে, মাটি অন্ত পৰা নাই, গৈ পেলাই য'ত য'ত শেষত গৈ ৰ'লেগৈ তাতে সি হঠাৎ মানে মূৰ্চা গ'ল আৰু মৰি থাকিল। এই কথাটো লৈ পেলাই মই লিখিছিলোঁ যে আমাৰ লোভ কিয়, মাটিৰ কাৰণে ইমান লোভ কিয়, বা বস্তুৰ কাৰণে সম্পদৰ কাৰণে ইমান লোভ কিয়। এই শেষত গৈ পেলাই মানুহক কিমান মাটি লাগে, ছফুট মাটি লাগে। এই কথাটোকে মই কবিতাটোৰ মাজত ফুটি উঠিছিলোঁ। তাৰ মাজেদি আমি দেখুৱাব খুজিছোঁ এইটোৱে যে মানুহে অত্যন্ত লোভ কৰা বেয়া। তাৰমানে ইয়াৰ অৰ্থটো হৈছে এনেকুৱা যে নতুন জন্ম বা নতুন পৃথিৱী সৃষ্টি হওক নহওক, আজিয়ে তাৰ আমি কি বোলে কল্পনা কৰিছোঁ, আজি আমাৰ ভৱিষ্যত উজ্জ্বল হ'ব, এই কথাটো আমি আজি ভাবিছোঁ। এই কথাটোকে জয়ন্তী শব্দটোৰ দ্বাৰা বুজাব খুজিছোঁ যে জন্ম হওক নহওক, জন্ম হোৱাই নাই তাৰমানে নতুন ভৱিষ্যত আমি যি কল্পনা কৰোঁ সেইটো হোৱাই নাই।
কিন্তু আজি সেই যে ভাবিছোঁ সেই কল্পনাটো কৰি কৈছোঁ সেইটোৱে সেইটোৱে আজি আমি আমাৰ আনন্দৰ দিন আমি ভাবিছোঁ যে এদিন নহয় এদিন পৃথিৱীখন সলনি হ'ব নতুন নতুন কিবা ৰূপ ল'ব আজিৰ যি সমাজত যি অঘটন ঘটি আছে সেই অঘটন এদিন শেষ হ'ব আৰু তাৰ ঠাইত নতুন এটা মানে ৰূপ ল'ব পৃথিৱীখন সমাজখন নকৈ গঢ় ল'ব এই ধাৰণাটো তাত দাঙি ধৰা হৈছে কথা হ'লগৈ সেই কিতাপখন মই মানে আঁচনি কৰিছিলোঁ এনে মানে ঐতিহ্য আমাৰ যি প্ৰাচীন যি ঐতিহ্য আছে সাহিত্য আছে তাৰমানে আমাৰ সাহিত্য যি আছে বা কবিতাই আছে বা নাটকেই আছে গোটেই পৃথিৱীজুৰি সেইখিনি একেলগে থোপাই মানে অলপমান লিখাৰ এটা আঁচনি কৰিছিলোঁ সেই আঁচনি মতেই মই ইয়াত কেইজনমান বিখ্যাত লেখকৰ কিতাপ আলোচনা কৰিছিলোঁ ইয়াৰ ভিতৰত আছে দান্তে দান্তেৰ ডিভাইন কমেডি বুলি এখন পুথি আছে সেই ডিভাইন কমেডিৰ মৰ্মবস্তুখিনি তাত লিখিছে ডিভাইন কমেডি এই এই কিতাপত দান্তে আৰু বিয়েট্ৰিছে বিয়েট্ৰিছ আৰু দান্তেৰ মাজৰ প্ৰেম স্বৰ্গীয় প্ৰেম স্বৰ্গতে সেই প্ৰেম মানে হেৰি হৈছে মানে তিনিটা খণ্ডত সেই প্ৰবন্ধটো শেষ হৈছে তাৰমানে এটা হ'লগৈ নৰক তাৰপিছত মাজৰ ঠাই আৰু স্বৰ্গ এনেকৈ তিনি দান্তে ভ্ৰমণ কৰিছিল তাৰমানে শেষত গৈ লগ পাইছিল বিয়েট্ৰিছক মৰাৰ পিছত তেওঁ তাত লগ পাইছিল স্বৰ্গ এই প্ৰেমৰ কাহিনী আৰু প্ৰেম মানে যিকোনো প্ৰেম নহয় যৌন বাসনা নহয় ইয়াত প্ৰেম মানে বিশ্ব প্ৰেম এই প্ৰেম মানে যদিও সৌন্দৰ্যৰ প্ৰেম ইয়াত হেৰি যি প্ৰেম এটা মহাশক্তি সেই শক্তিৰ কথা ইয়াত আছে দান্তেৰ পিছত আমাৰ টলষ্টয়ৰ কথা লিখিছোঁ টলষ্টয় ৰাছিয়াৰ ভাল উপন্যাস ঔপন্যাসিক এই তেওঁৰ ৱাৰ এণ্ড পিচ আৰু ৰিজাৰ্ভেশ্যন এনেকৈ এইবোৰ আলোচনা কৰিছোঁ আৰু লিখিছোঁ শ্বেক্সপিয়েৰ লিখিছোঁ তাৰপিছত এলিয়ট বুলি এলিয়টৰ কথা লিখিছোঁ এলিয়টৰ সমাজবোধৰ কথা লিখিছোঁ আৰু লিখিছোঁ আমাৰ গ্ৰীক নাটকৰ কথা শ্বেক্সপিয়েৰৰ ট্ৰেজেডিবিলাক তাত মানে আলোচনা কৰি দিছোঁ আৰু গ্ৰীক ট্ৰেজেডিবিলাকো মই হেৰি কৰিছোঁ তাত লিখিছোঁ আলোচনা কৰি দেখুৱাইছোঁ সেই গ্ৰীক আৰু শ্বেক্সপিয়েৰ ট্ৰেজেডিৰ দুইটাৰ এটা হেৰি কৰিছোঁ আৰু গ্ৰীকৰ গ্ৰীক নাটক কমেডি তাৰমানে এইবোৰ ট্ৰেজেডিৰ কথাই ক'লোঁ এইটো কমেডিৰ প্ৰথম কমেডিখন হ'ল ফ্ৰক এৰিষ্ট'ফেন্সে লিখিছিল সেই ফ্ৰকৰ কথাও মই তাত দেখিছোঁ তাৰপিছত কেইটামান প্ৰবন্ধ আছে যিকেইটাত চুটিগল্পৰ ঐতিহ্য আৰু তাৰ সামৰি লৈ গল্প সৃষ্টি কৰা বিষয়ে অলপ কথা আছে আৰু উপন্যাস আৰু জনজীৱন এনেকুৱা ধৰণৰ কথা আছে উপন্যাস জনজীৱনত আমাৰ অসমীয়া সাহিত্যৰ তিনিজন লেখকৰ উপন্যাস আলোচনা কৰিছোঁ তাত এজন হ'ল বিঞ্চি বৰুৱা তেওঁৰ উপন্যাস জীৱনৰ বাটত আৰু হেৰি বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ ইয়াৰৱিংগম আৰু হোমেন বৰগোহাঁই হোমেন বৰগোহাঁইৰ হালধীয়া চৰাই বাউধান খায়
विभिन्न देशों विख्यात लेखक ये आम सहित सहित आम सहित आनब खुजी आनीसूँ आम उठी पाठक उठी जब ला छी आए पढ़ी बुझी पाजे आम ऐतिह्य पृथ्वी जुड़ी एने ऐतिह्य आई उद्देश्य कितब मैं लिखी कविता कि बस्तु कविता केनेक मानने निर्माण करा है कि बस्तु तक दरकार प्रयोजन है कि तार प्रसंग प्रकरण यह विषय विभिन्न तार मानने मानने हेरी थके ना तार मानने तार आंगिक थको विषय थको विषय और आंगिक ये दुटार सामंजस्य के कथा कवित कथा आलोचना कर विभिन्न दिशों गति के कविता आम बुझे मैं ये कथा देखा खुश कविता एटा निर्माण कविता निर्माण करेने दादा मत कविता लिखने नौ वास्तव वास्तव तार उत्स हम पे तार मूल हम पे वास्तव किंतु कविता वास्तव न कवित वास्तव स्वप्न थे अर्थात कवितार एट सौंदर्य आन लगे कवित कथा जी हम तर तार आंगिक और विषय प्रसंग प्रकरण सामंजस्य घटव लगे और डाँगर कथा कि कविता मर्मस्पर्शी हम लगे मर्मस्पर्शी मानने मानुर हृदय हृदय चुई जा मानुर मन चुई जा हम पे हम कविता हम लगे तेनेकवा कवित आसल सृष्टि है निर्माण पारि कवितार नेपथ्य मैं आगर कवितार कथार जनेक कवित कि बस्तु क्यों कवि कवित के तैयार पारि इत्यादि ये कथा तक आसु कवित नेपथ्य अलग बेलेग कथा तमाने तक आलोचना आसा कवित नेपथ्य मैं तार मानने पटभूमि गम पासी ने कम पटभूमि कवित कानूर कवित आलोचना करे कि पटभूमि तक दांगी धरीसे और तार आसल कथा कि सही कथा पुंगानुपुख चाह लगे एने कईबाजन मानुर मैं कवित आलोचना करनेक उदाहरणस्वरूपे नीलमणि फुकन कवित नृत्यरता पृथ्वी एक्त कलैसे सीखर विषय अलम कथा लिखी और मोर समालोचना तो कि दूर ठीक मानने भल पासे ना पा गम पा ना कि मैं लिखी गति के आलोचना बिल्कुल आज तक कवित और नेपथ्य किसान हेर मोर गान आन गान निमिले कारण मैं समाज लिख समाज कथाक मोर कवित गान निजर व्यक्तिगत कथा नीकरण बहुते भलो नपाय कि मैं लिखी इतना धरा तेजेरे रांगली हल आए तमानी ये आम चारिफाले तेजेरे रांगली
দুইখন এই মানে সন্ত্ৰাস সম্পাদনৰ কথাই লিখিছোঁ আৰু সেই সেই তেনেকুৱা গান লিখিছোঁ। এইবিলাক গানৰ গানৰ বিশেষ বিষয়ে কথাটো এইটোৱেই যে তোমাৰ মোৰ এটা দোষ কি মই গানৰ কথাহে দিব পাৰোঁ কিন্তু সুৰ দিব নোৱাৰোঁ। সুৰ দিব সুৰ সুৰৰ হেৰিটো নাহে মোৰ সুৰ হেৰি কৰিব নোৱাৰোঁ। এতিয়া সি মোৰ মোৰ এই ল'ৰা এই ৰাজীৱে হেৰি কৰিছে সেইবিলাকক সুৰ দিছে সি নিজেও গান গায় সি সুৰ দিছে তাত সুৰ দি হেৰি কৰিছে। মই সুৰৰ সৃষ্টি কৰিব নোৱাৰোঁ আৰু আৰু সুৰ দিব নোৱাৰিলে কথাত যদি আমি সুৰ দিব নোৱাৰোঁ তেতিয়া তাৰ প্ৰাণ বস্তু প্ৰাণটো নাহে প্ৰাণ নহয় প্ৰাণ সৃষ্টি নহয় তাৰ। গতিকে যিসকলে সেইটো কৰিছে তেওঁবিলাকক মই ধন্যবাদ দিছোঁ। তেজেৰে ৰাঙলি হ'ল গোটেইখন তেজেৰে ৰাঙলি হ'ল কি খানি বুলালি অজাতি কাউৰে কুতুম তেজেৰে গুচালি ভোক কুতুম তেজেৰে বুলালি থোন তেজেৰে ৰাঙলি হ'ল গোটেইখন তেজেৰে ৰাঙলি হ'ল কি খানি বুলালি অজাতি কাউৰে কুতুম তেজেৰে গুচালি ভোক কুতুম তেজেৰে বুলালি থোন তেজেৰে ৰাঙলি হ'ল গোটেইখন তেজেৰে ৰাঙলি হ'ল। চাওঁবোৰ আজি দেখোঁ চাই হৈ ৰয় চাওঁবোৰ আজি দেখোঁ চাই হৈ ৰয় চকু পানী টুপিও তেজ হৈ বয় চকু পানী টুপিও তেজ হৈ বয় মোৰ বুকুতে উঠলে শোক মোৰ বুকুতে উঠলে শোক কুতুম তেজেৰে গুচালি ভোক তেজেৰে ৰাঙলি হ'ল গোটেইখন তেজেৰে ৰাঙলি হ'ল পুৰা চুবুৰীটো তোৰে গোন্ধ পুৰা চুবুৰীটো তোৰে গোন্ধ মুৰি খালি জুৰি আই ৰে দুখ মুৰি খালি জুৰি আই ৰে দুখ তই সঁচাকে ঠগিলি মোক তই সঁচাকে ঠগিলি মোক কুতুম তেজেৰে গুচালি ভোক তেজেৰে ৰাঙলি হ'ল গোটেইখন তেজেৰে ৰাঙলি হ'ল কি খানি বুলালি অজাতি কাউৰে কুতুম তেজেৰে গুচালি ভোক কুতুম তেজেৰে বুলালি থোন তেজেৰে ৰাঙলি হ'ল গোটেইখন তেজেৰে ৰাঙলি হ'ল গোটেইখন তেজেৰে ৰাঙলি হ'ল। প্ৰথমতে অনুবাদ কৰিছিলোঁ ৰাছিয়ান সাহিত্য সেইখনৰ নাম হৈছিল দুই পুৰুষ। তুৰ্গেনিভ বুলি এজন ভাল উপন্যাসিক আছিল ৰাছিয়াৰ তেওঁৰ ফাদাৰ্ছ এণ্ড ছনছ বুলি উপন্যাসৰ নাম ফাদাৰ্ছ এণ্ড ছনছ তাক আমি দুই পুৰুষ বুলি অনুবাদ কৰিলোঁ। তাৰ সেইখন সেই সময়ত ৰাছিয়াত এটা তত্ত্ব ওলাইছিল নিহিলিজিম বুলি নিহিলিজিমৰ কথা তাত আছে আৰু সেইটো নেতিবাদৰ তেনেকুৱা ধ্বংসৰ হেৰি তেনেকুৱা নীতিবাদ হেৰি আহিছিল
সেইটো কথা তাত উপন্যাসখনত দাঙি ধৰা হৈছে। মেইন কেৰেক্টাৰ হ'ল, মা আচল চৰিত্ৰ হ'ল বাজাৰৱ, বাজাৰৱ বুলি চৰিত্ৰ, বৰ ধুনীয়া চৰিত্ৰ এইটো। তাৰপিছত আৰু কিতাপখন হেৰি হ'ল, তাৰপিছত অনুবাদ কৰিলোঁ ৰাছিয়ান, কৰিলোঁ ৰাছিয়ান উপন্যাসেই, সেইখন হ'ল পেষ্টাৰনেকৰ ডক্টৰ জিভাগো। সেইখন কৰোঁতে মোৰ বহুত দিন ল'লে, বৰ ডাঙৰ উপন্যাস। তেওঁ সেই সময়ৰ ষ্টেলিনৰ যিটো শাসন চলিছিল, সেই শাসনৰ দোষ ত্ৰুটিবোৰ তাত দেখুৱাইছে। আৰু বিশেষকৈ ষ্টেলিনৰ দোষ গুণবিলাক তাত দেখুৱাইছে। আৰু তাত তেওঁ নোবেল প্ৰাইজ পাইছে সেই পুথিখনত। আৰু ইয়াৰ পিছত আৰু এখন থাকিল হেৰি, এই বঙালী লেখক শ্যামল গঙ্গোপাধ্যায়, ঈশ্বৰী তলাৰ কাহিনী, বঙালী লেখক, গল্প আৰু উপন্যাস আৰু। সেই উপন্যাসখন মানে বঙালীৰ পৰা অনুবাদ কৰিলোঁ। যিমান পাৰোঁ অনুবাদত অসমীয়া ষ্টাইল এটা, অসমীয়া ৰীতি এটা দিবলৈ যত্ন কৰিছোঁ। তাত বঙালী ভাষাৰ অনুকৰণ কৰি থকা নাই, কিন্তু বঙালী ভাষা অসমীয়াত কেনেকৈ প্ৰকাশ কৰিব পাৰি সেইটো চেষ্টা কৰিছোঁ। তাৰপিছত আৰু এখন কিতাপ কৰিলোঁ, সেইখনৰ নাম হৈছে প্ৰাচীন ভাৰতৰ সংস্কৃতি আৰু সভ্যতা। এই প্ৰাচীন ভাৰতৰ সংস্কৃতি আৰু সভ্যতা কিতাপখন কোচাম্বীয়ে লেখা, তাৰমানে এনচিয়েণ্ট চিভিলাইজেশ্যন, এনচিয়েণ্ট কালচাৰ এণ্ড চিভিলাইজেশ্যন ইণ্ডিয়াৰ। যিসকলে ইতিহাস ভাল পায় সেইসকলৰ কাৰণে সেইখন কিতাপ বৰ দৰকাৰী। সেই কিতাপখনৰ অনুবাদ কৰিবলৈ, ভালদৰে কৰিবলৈ যত্ন কৰিছিলোঁ। মই ভাবিলোঁ যে অনুবাদৰ জৰিয়তেহে অসমীয়া সাহিত্যৰ শ্ৰীবৃদ্ধি কৰিব পাৰি। কাৰণ অন্য ঠাইত কি কি সাহিত্যৰ সৃষ্টি হৈছে, অন্য ঠাইত কি কি সাহিত্যৰ সৃষ্টি হৈছে, সেই কথা আমাৰ মানুহে গম পাব। আমাৰ যিসকলে সাহিত্য কৰি আছে তেওঁলোকে গম পাব, আৰু সেই তাৰ ধৰণে কাম কৰিবলৈ যত্ন কৰিব। এইটো কাৰণে অনুবাদৰ প্ৰয়োজন আছে। অনুবাদ সদায় কি বোলে, মানুহক অনুবাদে নতুনকৈ উৎসাহ দিয়ে কাম কৰিবলৈ। বিদেশী নতুন আৰ্হি একোটা আহি যায় আৰু তেওঁ নিজা ধৰণেৰে সৃষ্টি কৰিব পাৰে সেই আৰ্হিলৈ। গতিকে সেই অনুবাদৰ কাৰণ সেইটোৱেই। এটা কবিতা লিখিছিলোঁ এই খেতিয়কৰ বিষয়ে, খেতিয়কৰ বিষয়ে সেই কবিতাটো লিখিছিলোঁ, কবি নাম দি। অৰ্থাৎ তেওঁ খেতিয়কৰ প্ৰশংসা আছিল তাত। গতিকে এই ধৰণৰ এইবোৰ কবিতা, তাৰ কবিতাৰ যিবিলাক হিষ্ট্ৰী, ইতিহাস, তোমাক ক'বলৈ হ'লে বহুত কথা ক'ব লাগিব। প্ৰথমতে মই কিয় কবিতাত এই বিষয়বোৰ আহি গ'ল, সামাজিক বিষয়বোৰ কিয় আনিলোঁ। সৰুতে মই ডাঙৰ দীঘল হৈছিলোঁ হেৰিয়াত, এইবিলাক এখন বাগানত, চফ্ৰাই বাগান বুলি বাগান এখন আছিল, তাতে দেউতাই কাম কৰিছিলোঁ আৰু তাতে ডাঙৰ দীঘল হৈছিলোঁ। আৰু ডাঙৰ ডাঙৰ অকল ময়ে নহয়, মোৰ ভাই বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যও তাতে ডাঙৰ দীঘল হৈছিল। তাৰপিছত তাত তেতিয়া বাগানত পঢ়া শুনাৰ কোনো সুবিধা নাছিল, সুবিধা নাথাকি আহিলোঁ গাঁৱলৈ। বাগানত দেখিলোঁ কি, বাগানত দেখিলোঁ তোমাৰ এই বনুৱাবিলাক, বনুৱাবিলাকৰ যি কষ্ট, যি মানে তেওঁবিলাকৰ বেদনা দুখ, সেইবিলাক দেখি
আমাৰ তেতিয়াই সেই সৰু বয়সতে সেই ধৰক শৈশৱ বা কৈশোৰ ক'ব পৰা সেই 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 অৱস্থাতে আমি বুজি পাইছিলোঁ যে ইয়াত তেওঁবিলাক বৰ ডাঙৰ কোনোবাই কোনোবা এটা কোনোবা মানুহে ইহঁতক শোষণ কৰি আছে, ইহঁতক এইদৰে অত্যাচাৰ কৰি আছে। কোনে কৰিছিল? তেতিয়া চাহাববিলাক আছিল, তাত ব্ৰিটিছ আছিল। যে মই ব্ৰিটিছৰ দিনৰে মানুহ, এই ব্ৰিটিছৰ দিনৰে কথাবোৰ কৈছোঁ এতিয়া। তেওঁ ব্ৰিটিছে এই বনুৱাবিলাকক অত্যাচাৰ কৰিছিল আৰু মাৰিছিল সিহঁতক অলপ দুখতে। চামৰা একেবাৰে চামৰাৰে কোবাই পিঠিত একেবাৰে খেৰা পাতি গৈছিল সিহঁতৰ, দেখি আমি বেয়া পাইছিলোঁ। সেই এই যে এই যে এই যে মানুহৰ ওপৰত অত্যাচাৰটো দেখি দেখি পেলাই সদায় তাৰ বিৰুদ্ধে এটা কিবা লিখিবলৈ মন গৈছিল। তেতিয়া আৰু সৰুকালত নোৱাৰোঁ, কিন্তু লাহে লাহে সেই বস্তুটো থাকি গ'ল বুকুত। আৰু গাঁৱলৈ যেতিয়া গুচি গ'লোঁ, গাঁৱত গৈ ওচৰতে এখন স্কুল পালোঁ, সেই সেই কি বোলে আৰু তেতিয়া মন সেইটো কথা স্কুল পালোঁ মানে এখন এম ই স্কুল আছিল, গভৰ্ণমেণ্ট এম ই স্কুল, তাতে গাঁৱৰ ঘৰৰ পৰা অহা যোৱা কৰিছিল। তালৈ 5 মাইল অহা যোৱা কৰিছিল তেতিয়া। সেই গাঁৱতো দেখিলোঁ, গাঁৱতে আমাৰ মজুদাৰ ঘৰ আছিল, তাৰমানে তাতে দেখিছিলোঁ মানুহৰ বেছিভাগ মানুহৰে মাটিবিলাক নিলামত বিক্ৰী হৈছিল। আমি গৈ পেলাই থাকোঁ তাত, চাই থাকোঁ সেইবিলাক মজুদাৰ ঘৰত। গতিকে সেই এইবোৰ কথা জানো, এনেও এনেও মানুহবিলাক বৰ অৱস্থাটো বেয়া মানুহ, এইবিলাক দেখি শুনি বেয়া লাগিছিল যে মানুহৰ অৱস্থাটো এনেকুৱা হ'ব নালাগে। মানে হিউমেন ফেক্টৰটো সদায় সদায় সকলো কথাতে থাকিব লাগে। হিউমেন ফেক্টৰ নাথাকিলে, মানৱীয় কথাটো নাথাকিলে নাথাকিলে মানুহ মানুহ হ'ব নোৱাৰে। আমি মানুহ মানুহক শাস্তি দি পেলাই মানুহক মুক্তি দিব নোৱাৰোঁ। আমি মানুহ হোৱাৰ মানুহ মানুহ হোৱাৰে কোনো অৰ্থ নাই। যদি মানুহ হৈও যদি আমি মানুহক শাস্তি দিওঁ, মানুহক মাৰোঁ, সেইটো আটাইতকৈ বেয়া কাম। গতিকে সেইটোৰ বিৰুদ্ধে মই লিখিছোঁ, তাৰমানে মোৰ লেখাত এই হিউমেন ফেক্টৰটো আছে, মানুহক আমি কেতিয়াও হেৰি কৰিব নালাগে, এই কথাটো আছে। কিন্তু এতিয়া দিনবোৰ সলনি নহ'ল বুলি এটা কবিতা আছে মোৰ, সেই কথাটো সেই কবিতাটো পঢ়িলে মনত মনত তাৰমানে আমি যে এই যে অত্যাচাৰৰ মাজেদি আহি আছোঁ, এখন ব্ৰিটিছে কৰিলে শোষণ, তাৰপিছত আকৌ ইয়াত কি বোলে ভাৰতত স্বাধীন ভাৰততো আমাৰ সেইবিলাকৰ পৰা হেৰি নাপালোঁ, মানুহে সদায় মানুহক অত্যাচাৰে বেছিকৈ কৰিছিল, এইটো কথা যদি প্ৰসাদে লিখি থৈ গৈছে। গতিকে এই এই যে সেই দিনলৈ সেই দিনবোৰলৈ পাছলৈ যেতিয়া যাব পাৰি হয়, যে দিনবোৰ সলনি নহ'ল মানে সেইটোকে কৈছোঁ মই কথা বুজানে। কবিতাটোত কৈছোঁ যে আমাৰ দুখৰ মাজেদি আমি কাটিছোঁ। এখন কিছুমান মানুহ সুখত আছে আৰু কিছুমান বেছিভাগ মানুহ আছে দুখত, আৰু তেওঁবিলাকক আমি যিমান পাৰোঁ দূৰলৈ ঠেলি দিছোঁ, তাৰমানে মাৰ্জিনেলাইজ কৰি দিছোঁ, অৰ্থাৎ প্ৰান্তলৈ লৈ গৈছোঁ, একেবাৰে দূৰলৈ আমাক আমি খেদি আছোঁ। সেই মানুহৰ সংখ্যা বেছি, গতিকে এই এই অৱস্থাটো যাব লাগিব, তেতিয়াহে দেশত শান্তি আহিব। গতিকে এইটো আমাৰ এতিয়াও যোৱা নাই, এতিয়াও আমাৰ দেশৰ পৰা দেশত মানে মানুহৰ দুখ বেদনা এতিয়াও আছে। গতিকে আমি শাসন কৰিবলৈ হ'লে আমি এটা আমাৰ ছ'চিয়েল এটা হিউমেন এটা ফেচ লাগিব, হিউমেন ফেচ, তাৰমানে মানৱীয় মুখ এখন মুখ এখন লাগে দৰকাৰ হ'ব, মানৱীয় মুখ নহ'লে নহ'ব। গতিকে এই এইটো কাৰণেই মই এইবোৰ কথা লিখি আছোঁ, আগত মনত পৰে, আগৰ কথাও মনত পৰে যায়, এই যে মই যে দেখিছিলোঁ। আৰু এটা কথা, মই তোমাক লগ পালোঁ হেৰি, মই দুজন কবিক লগ পাইছিলোঁ, এজন হ'ল আনন্দচন্দ্ৰ বৰুৱা, বকুল বনৰ কবি, গাঁৱত থাকোঁতে দেই, তাত দেখোঁ তেওঁক পাইছিলোঁ, সাহিত্যলৈ হেৰি কৰি নিলে তেওঁ, আমাৰ দুইটাকে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য আৰু মই। আৰু পিছত
जेबी कलेज पहुँचे लग पाल जेबी कलेज पहुँचे लग पाल तुम हेरी हेमबरुआ सांसद हेमबरुआ हेमबरुआ लग पाल दिन मान पीछते तक जो दी जो दी दिन मान आम बगैसे और बहुत कथा कथा शिकी गिमार मन गठन आम मानसिकत अलमान जो दी बल दी गति हेमुरक मैं मन पेल इतना ना आम दुख विषय आनंदपुर ना गति के हेरी तार पद मैं मोर एरिया सहयोग मानु मोर मैं चेतना दिया मानु आसे कि बोले वीरेन्द्र बाबू सदा मोबाइल सहयोग तार पार लग पाल तुम ऋणमणि फुकन हीरेन गोहाँ अनेक लग पाई विश्वनाथ बर्मन योग पाई ये मैं वातावरण दी दिनबू सलनी हम कविता जथेष हेरी कर निजू सलनी नर्थ तो तेने आगर जीवन आम पाई जी मानवीय हेरी आदि कौशल आदि तुम मानु मानु मैं दुख दैन्य आईवे तथा मानु मानु मानवीय गुण एट आज ह्यूमेन हेरी जाए ये ह्यूमेन फेस तो आम हेरी है मन पेल लगे आम आगर मानुर हेरी ये आज आम दिनबू सलनी हम मैं तरह कब खुश बस्तुबूर आम ऊनशी सन बाबरी मस्जिद भागी गम बाबरी मस्जिद जीदना भांगी से तमाने डिसेम्बर शून्य तारीख आज दी पाँच उन्नीस बयासी बयानबे सीदना मैं जोर तो आरोप मोर सर छाली आज गाँव छाली डावर जी छाली सौ तक दूसरे मैं अहर कथा रही टिकेट कर कि गधूलते गम पाल घटना घटी पिछदा रात मैं तार अहर कथ टिकट कर गति के मैं टिकट करूँ जो जाऊँ जी हम ये तुम पिछदा रात खूब रात आई पे बास उठी गई रेल स्टेशन बास उठी आई गाड़ी भल आ गाड़ी नतुन गाड़ी ट्रांसपोर्ट नतुन गाड़ी चल आम पाजाबी लड़ा चल गई थकते कि पुथुरी ऊर पुथुरी ऊर हेरी आम पुथुरी ऊर बास किसान मानु दुफाले थियो हो पे बास रखा हेरी मानुख मुसलमान मानु जी ऊर पाजे ढेर आसे मैं गाड़ी रखा से आमार गाड़ी आई आज पाजाबी पाजाबी ड्राइवर तो मैंने ला ला रेरी रहा ना रही दिए ना ला ला गई जा पारे निकरण मत इच्छा शेष कि हूँ तक गाड़ी चल कारण कि हूँ खूब ला ला चला तथापि चारिफल एक हेरी है शिल प्रथम डाँगर एट एसा शिल पड़े आगफल
আয়না থাকে সেই আয়নাখনত পৰিলে ভাঙি গ'ল আয়না। তাৰপিছত সৰু সৰু শিলগুটি সেইফালৰ পৰা বৰষুণ কৰিবলৈ ধৰিলে। আমি ছোৱালীজনী মোক বিশেষকৈ তাই ভয় কৰিছে, যে ময়ো লাহেকৈ সেই মজিয়াখনলৈ বহিলোঁ, তলত বহিলোঁ, বহি পেলাই তাইকো কোলাত লৈ পেলাই ৰৈ আছোঁ। চাৰিওফালে যেতিয়া শিলগুটিবোৰ আহিবলৈ ধৰিলে তেতিয়া মানে আমি আৰু যথেষ্টমান হ'লোঁ, এতিয়া বাকীবিলাক মানুহে ভাবিলে যে আজি শেষ হ'ল। পিছে এনেকুৱাতে কি হ'ল, আপোনাৰ ঘটনা ঘটি যায় ঘপ কৰে, ক'ৰবাৰ পুলিচ আহিল, পুলিচ তিনিটা আহিল, আহি পেলাই অহাৰ পিছত সেই মানুহবিলাকে চিঞৰি দিলে পুলিচ পুলিচ বুলি, পুলিচ এনেকৈ চিঞৰি দিলে। চিঞৰি দিয়াত মানে সেই মানুহখিনি গুচি গ'ল, যিখিনি মানুহে গাড়ী ৰখাইছে তেওঁবিলাক গুচি গ'ল, তেওঁবিলাক গুচি গ'ল। গুচি গৈ ক'ৰবাত হাবি বননি লুকাই থাকিলে, আকৌ হেৰি কৰাৰ পিছত কৰিবলৈ ঠিক কৰিলে। তাৰপিছত অলপমান অলপমান মানে চলাই চলাই দিলে গাড়ীখন, তেতিয়াও আকৌ শীত মানে মাৰি গৈছিল। গতিকে আমাৰ এটা সেইদিনাখন বৰ এনেকুৱা ভাবিছিলোঁ যে আজি আৰু প্ৰাণ গ'ল, আৰু অৱস্থাটো তেনেকুৱা, ছোৱালীজনী মই এটা নিষ্ক্ৰিয় কৰা নাই। গতিকে এই অৱস্থাটোত এটা হেৰি হ'ল, কিন্তু লাহে লাহে কি হ'ল, এই হেৰি কৰি পুলিচ যেতিয়া আহি গ'ল, পুলিচ আহিল বুলি ক'লে আহি গ'ল মানুহ সোমাই গ'ল, যে পুলিচ অহাৰ লগে লগে মানুহে হাবিৰ মাজলৈ গ'লগৈ, হাবিৰ মাজৰ পৰা শিলগুটি তৈয়াৰ কৰিলে। গতিকে তেতিয়া মোৰ মানে হেৰি এনেকুৱা লাগিছে যে ই লাহে লাহে কি কৰিছে, শিলগুটি মাৰি আছে, তুমি তাৰ লাহে লাহে গাড়ীখন লৈ গৈছে। লৈ পেলাই পুলিচ আহি অহাৰ কথাটো যদি যেতিয়া ক'লে, তেতিয়া সিহঁতি সাহ কৰি পেলাই ড্ৰাইভাৰে গুচি গৈছে, পুলিচ দেখা নাই পিছে। তথাপি পুলিচ ক'ৰবাত আহিছে, আহিব পাৰে, ক'ৰবাত দেখিছে, তেনেকুৱা হ'ব পাৰে, কিন্তু সি লাহে লাহে গৈ আছে। গৈ পেলাই শেষত গৈ অলপমান হেৰি ফাঁক পাই পেলাই সি গুচি গ'ল, গুচি গৈ পেলাই পুলিচ থানা সোমালগৈ, তাত মানে এস্কৰ্ট দিলে, এস্কৰ্ট দি পেলাই আমাক পঠিয়ালে। সেইদিনা ভয় লাগিছিল তাৰমানে, যে আমাৰ কিবা আজি হ'ব, বাকীবিলাক মানুহে ভয় কৰিছে যে কিবা এটা হ'ব, সেইটো ঘটনা মনত আছে। সেইটো হেৰি সেইটো মনত ৰাখিবলগীয়া কথাই, কাৰণ প্ৰাণৰ ভংস আছিল। ক্লাছ টেনত পঢ়িছিলোঁ তেতিয়া, গৈ বাগানলৈ গৈছিলোঁ, দেউতা তাতে আছিলোঁ, আহিলে এই পেটৰ কিবা অসুখ হৈ আছিল, মই পঞ্জিকাখন চালোঁ, পঞ্জিকাখন চাই পেলাই দেখিলোঁ যে এটা ঔষধ আছে, হিলিং বাম, হিলিং বাম বুলি এবিধ এটা ঔষধ আছে, সেই ঔষধটো খালে সেইবোৰ ভাল হৈ গৈ গৈছে পেটৰ ঔষধ। আৰু সেইটো খাবলৈ হ'লে কি কৰিব লাগিব, হেৰিয়াৰ লগত কিবা পানী তুলি লৈ মিহলাই পেলাই খাব লাগিব, এনেকুৱা ধৰণৰ কিবা আছিলে নিৰ্দেশ। গতিকে সেইমতে পঞ্জিকাত যেনেকৈ লিখিছে তেনেকৈ অৰ্ডাৰ হেৰি কৰিলোঁ, অৰ্ডাৰটো দিলোঁ কলিকতাতে, কলিকতাৰ পৰা দেই, কলিকতাৰ পৰা গৈ পেলাই সেইদিন এদিন পঁচিছ বছৰ পৰা কোনেও নাজানে দেই, হিলিং বাম খাম বুলি কোনেও নাজানে, মানে ডাঙৰ মানুহে মানুহৰ পৰা লুকুৱেহে কামটো কৰিছে। তাৰপিছত আৰু যিদিনা খালোঁ, খাই পেলাই তাত আকৌ এটা নিয়ম আছিলে কি, ফুৰিব লাগে, অলপমান ফুৰি আহিবলৈ, অলপমান গ'লোঁ ফুৰি ফুৰিবলৈ গ'লোঁ, খাই পেলাই ফুৰি পেলাই এনেকৈ ঘূৰি আহিছোঁ যেতিয়া, তেতিয়া দেখিছোঁ মই সেইটো এইবিলাক বমি বমি ভাৱ এটা আহিছে, বমি ভাৱ এটা আহিছে। আহি পেলাই আহিলোঁ, আহি পেলাই ঘৰৰ যি বাৰাণ্ডাতে বহি বমি কৰি দিলোঁ। তাৰপিছত আৰু তোমাৰ শৌচ কৰিব লাগিব, গতিকে দুটা কাম হৈ গ'ল একেলগে, বমি শৌচ, বমি শৌচ, এই বিৰাট কাৰবাৰ। দৰৱটো খাই পেলাই শেষত গৈ লবেজন হৈ গ'ল, তাৰমানে ধৰক পাঁচ মিনিট সময়, পাঁচ মিনিট কি ছয় মিনিট সময় মই ক'ব নোৱাৰাকৈ আছিলোঁ।
ডাক্তর আহিল, বাগানের ডাক্তর আছে, ডাক্তর আহিল, ডাক্তর ডাক্তরে চাই চিতি আর সেইটার কারণে দরব দিলে, দরব দি পেলে হেৰি কৰিলে। কিন্তু তারপর বৌদিহতে দেউতাহতে ধমক দিছে আর গোটে বাগানের যাক বাবু আছিল আটাইবিলাক আহি চাইছে। হ্যাঁ, সেই দিনটো মোৰ মনত আছে, আটাইবিলাক মানুহ আহিছে, আহি চাইছে যে কি হৈছে। এই এই যে এইটো কৈছোঁ এই কাৰণে যে এই যে যাতে মানে দৰৱ খাব নালাগে। যে আমি যেতিয়া সৰু ল'ৰা ভাবিছোঁ যে এই দৰৱ খাই দিলে ভাল হ'ব, এইটো কিন্তু ভাল নহয়, এইটো কালহে হ'ল। দিনবোৰ সলনি নহ'ল, মইনো কি কৰিব পাৰোঁ? বৰ বেছি লিখিব পাৰোঁ খং, আঁকিব পাৰোঁ ক্ষোভ, মই এতিয়া এইখিলা পকা পাত, এই সৰু এই পৰু, চোতালত মোৱাটোৰ টেকেলা, তথাপিও দান্তে তীৰ্ণ ধৰি 21 শতিকাক মাতিছোঁ, তাৰ মুখ চাই যাব মোৰ মন গৈছে। আইৰ অস্থিচূৰ বিচাৰি 47 এদিন তিনিবৰণীয়াখনৰ পৰা ওলাই গ'ল, তাৰ পৰা সি অহা নাই। সেই 21 শতিকাক মাতিছোঁ কিজানিবা, নদ নদী সাগৰ পৰ্বত প্ৰান্তৰৰ সৈতে আইৰ অস্থিয়ে প্ৰাণ পায়। দিনবোৰ সলনি নহ'ল, মাথোন সলনি হ'ল, ভাও দিয়াবোৰৰ সাজ চহৰখনো হ'ল গধুৰশীল, তাক চুলেই বুকুত পাথৰ গজে, গাঁওখন অস্পৃশ্য ভূগোল, তাৰ মৰাখুটি ঘেৰি চৰাইবোৰে উচুপে, পোৰা চাদৰৰ দৰে হৃদয়ৰ ছাইবোৰত ৰৈ থাকে ভণ্ড অবিশ্বাসী সময়, এহাতত ত্ৰিগাৰ আনখনত কীৰ্তন। দিনবোৰ সলনি নহ'ল, মইনো কি কৰিব পাৰোঁ? বৰ বেছি লিখিব পাৰোঁ খং, আঁকিব পাৰোঁ ক্ষোভ, চুবুৰীত এন্ধাৰ, আটাইৰে চুলি পকা, অথচ কাকনো বুলিবা ককা বুলিব নোখোজে। যাৰ বাৰীৰ শাক খায় তাকেই নেমচা দিয়ে, দলিয়াই পেলায় আইৰ আচলৰ বসন্ত। দিনবোৰ সলনি নহ'ল, আজিও বন্ধ দেৱকান্তৰ কবিতাৰ দুৱাৰ, তথাপি তাক ভাঙিব নোৱাৰি বুলি নুকুবাই, তোমাৰ সন্তান যে একো একোৰা দেও ল'ৰা, স্বাধীনতা ঘৰৰ ল'ৰা, আকৌ ঘূৰি আহিব ঘৰলৈ, তোমাৰ অস্তিত্বও ধৰা পৰিব, ময়ো চাই যাব পাৰিম 21 শতিকাৰ তেজগোৰা মুখ। ননি আছেনে ঘৰত? বতাহজাকত তেজৰ চিটিকনি আহি আছে, ননি আছেনে ঘৰত? ক'ব পাৰোনেও তেজৰ চিটিকনি পৰি আছে ঘৰত, বিচনাত, পৃথিৱীত তেজ, তেজৰ দাগ, এই বাউলী বতাহত কেনি গলিও শুন, নেজানো নেকি সিহঁতে আলহী সোধে এপিয়লা তৰুণ তেজেৰে? তই যদি সজাৱ টেবুলত ভাল পোৱাৰ সলনি তেজ থাকিবনে মধুভকতৰ টোকাৰী? মূৰ আফালিছগৈ ক'ত, নেদেখ নেকি তেজৰ বৰষুণত সকলো শিল হৈ গৈছে? মই সাগৰলৈ বুলি পাতি পাৰি থৈছোঁ, তই চোতালত নিয়ৰ কণাকো নিচিনা হ'লি, মোৰ হৈও তই মোৰ নহ'লি, উভতি নেচালি, কথা নুশুনিলি, কিমান ক'লোঁ কাণ পাতি শুন। সাগৰ তলিৰ মাত, গছে গছে ফুলৰ শৰাই চাহ, গধূলি সন্ধিৰ চাহ পোহৰত গাটো এবাৰ দিয়া, কেনেকৈ পাহৰটো তই যে মোৰ পেট মোচা, দুখৰ নিশা তোক কেতিয়াও ৰিঙিয়াও, ননি আছনে ঘৰত? ক'ব পাৰোনেও মোৰ চকুযোৰ মোৰ চচমাতকৈ পুৰণি হৈ গৈছে, সঁচাক সঁচা বুলি ক'বলৈ বল নাইকিয়া হৈছে, মোৰ ওঠ হেতা পৰিছে, পুৰণি বিষবোৰ উকাইছে, চালে চালে লগা ঘৰত সখীৰ জ্বৰ,
मैं मा देखा दुपा ना तर शर कि गजिश ननी नेज ने मांसपेशी कि भूते लम्बी से तो खटा खुर समय तर कान विष ढाली से क्य पहरीस आयर भहिर भैरव मैं कि भाषा जान बुकुर पोहरते बट तो पा खा बुरी पागे गई सगर खनो तोनाली माश सतुरीबी नाचिबी कि भाषा जान तकी तो ज्वलि इतना चाकि ज्वल से रातर भूते तेजमुए धरी से मूक बुतला शब्दबूर खरी अका छवि मस खासे एंधारे सुमिसे शाल तो सारे आसे तार चकुपानी उठी अह मराशत तय मनीबी के ननी सेनपतिबूरक केनेक चिनी केनेक कवि तय पापर भागि नह तयजे मोर पेट मोसा दोपहर निशा एतियाओ रिंगियाओ ननी आसने घर कब पारने गोटे तेज तेजर दाग तय उभति आहन सूताडाल निशिंगी माज निशाओ दुआर खुली थोस तय मरुभूत सोमाइसगे तक नई शुकाय आह उभति आने नुशुना उचुपनीब शुनी तय आहिले शब्दबूर आको बुटलिम छवि आदरी आनीम एजन कवि बुकु पोहर करी आह उभतिया बाली फाली उलियाओ हेरवा नई तय मैं आको एबार पाटी तो पारो आहो ननी आह जन्म हक नहक आज जयंती तुलपार कर सगर ढौ आज कत कत तार चंद फेनिल चंचल अश्वारोही कत नेदेखिल नेदेखिल जन्म जोर अमानसिक डावरे ढाकिसे अरुण रेखा सेनापतिर हाथर मुठी उठी आए रातर पाताल जुरी शुनो चुरी धरवार दरे शब्द पिकत कर्क और कुर लोभातुर कोनोबा कोनत शुनो नीरव करुण चुपनी स्वप्न आकाश मोर नाक फेना बन हल शुनो तत उद्ध बाहु शियाल राव अनुतापर प्रचंड जारत सन्ध्या राजघाटर धुरीत लुकाय सिंहासन माय नासिल तुमार तुम महात्मा कूद कौरवर चलि गलि हलि गलित भूल नको भूल करा निकी पितम इच्छा मृत्युरे करा जे पाप क्षय आज डावर आने आने चलिसे देखी उचटर हाथर मेजिक तुमार ट्रेजिक मृत्यु तमशा मानु कानिसे कानी आसे किंतु कानिसे नु क्य शुभ्रकान्ति शांति आज अस्पृश्य माटि घर शज्जा तेजे तुमरलि फुलिबने फूल तात आकाश संकीर्ण चराई उड़ब कत गस मरा छा दिब कने शिल निजराय करेने इतना सीमा सुमी पानी कत पियाहर पानी निरूपाय कतो पानी ना आसे माथो चकु पानी माजे माजे हुमरिया अस्तित्व भय शुनबा कत और पाप पाप क्षय कहनी मनीषा हृदय न्याय जीवने जीवने जोग विरल लक्षण इतना कि राति कतो जो उत्तर ना अंतर भिरो हम केनेक अरुण रेखारे देखा रातर नरकते बहि पड़े सत्तार आकाश विश्वरूप सबाकुत प्राणकृष्ण ना यशोदा शुकत कटर अक्षुहिनी सेनार छाय दृष्टिहीन धृतराष्ट्र बृष्टिहीन मरु स्तावक जाक शगुणर पाखित पुलक जगे स्त्री हरिणर मांसर कारण लालायित पुरुष हरिण प्रेम हल प्रेम घटक धानर सीहत चाह रजाल लुकाभागु चपकुने लब कने
সুখীর জ্বরের খবর যজাতি কামনাত মস্কুল অস্তাবক্র মন মো সুখ মোর উভতি নাহিল দেহর শরীরত ঘূণ গুণর ভিতর মৃত্যু ক্লান্তির ক্লান্তির মাজুলিলৈ মই গৈ আছো কিন্তু যাম কিয় নিরন্তর জন্ম হোক কালর পোহর শিশু মই তাক প্রাণ ভরি সুমা দিম নিহারিকার পরায় উপরি আহে তিরবির তরা অভাবে আনে উত্তরণ অশ্বারোহী আহিব এদিন সাগরের ঢৌ হব আকৌ চঞ্চল কাল পচতি ইতি বার্তা হয় হয় সময় দাহক ইতি কিন্তু পাবক সময়ও আছে কোরবাত খপি দুভাগ রাতি হে ভাবো পিতামহ জন্ম হোক নহোক আজি জয়ন্তী এতিয়া বহুত ৰাতি জ্বলা নাই কতো আকাশ বাতি ৰুক্ষ শুকান মৰুভূতিয়া বালি তাহি ঘাটি ৰুক্ষ শুকান মৰুভূতিয়া ইতিয়া বহু ৰাতি আহো ভাইটিয়া মোৰ যে বাঢ়িব আহিছিল ঘুরি তোর গান বিষ্ণুর ভাব পোয়া আহিছিল ঘুরি আহ ও ভাইটি ঘাটি ভাঙি বৰ হৈ কাম বহু বাকি ৰুক্ষ ৰাতি আহো ভাইটিয়া তোৰ যে বাঢ়িব আহিছিল ঘুরি আহো ভাইটি ঘাটি ভাঙি বৰ কাম বহু বাকি ৰুক্ষ শুকান মৰুভূতিয়া বালি তাহি ঘাটি এতিয়া আছে বাসায় রাজপথে দিনিয়ায় রাজপথে দিনিয়ায় খুন কান পাতি খুন কবরতাহি কৰহি গুণ মিলিব ফুলে উপায় মিলিব ফুলেও
পাই অরুণে ঢাকিবি তোর হাইবি সকল মজত রাখি তপত বালি মোর সকল রে থইস আখন পাতি আহো ভাইতি ঘাটি ভাঙি বড় হল কাম বহু বাকি রুখ শুকান